বিরোধী দলের নেতা হওয়ার পাছতে রাহুল গান্ধীর প্রথমটো ভ্রমণ গুজরাট ভ্রমণ করব রাহুল গান্ধীয়ে মোদীর দুর্গত কোপনি তোলার পরিকল্পনা করেছে রাহুল গান্ধীয়ে কেন সংসদর বজিয়াত যেহেতু প্রধানমন্ত্রীক প্রত্যাহ্বান জানাইছিল রাহুল গান্ধীয়ে এবার গুজরাটের নির্বাচন বিজেপি নহয় বিজেপিক পরাভূত করব কংগ্রেসে আর কংগ্রেসে বিজয় সাব্যস্ত হব বলে মোদীক এক প্রকারে চ্যালেঞ্জ করেছিল রাহুল গান্ধীয়ে আর তার পাছতে গুজরাটলে উলাইছে রাহুল গান্ধী আমি লই আছো একটা বিশেষ খবর মোদী দুর্গত কোপনি তোলার পরিকল্পনা রাহুল গান্ধীর বিরোধী দলপতি হওয়ার পাছতে রাহুল গান্ধীর প্রথমটো ভ্রমণ গুজরাট ভ্রমণ করব রাহুল গান্ধীয়ে মোদীর দুর্গত কোপনি তোলার পরিকল্পনা করেছে কংগ্রেসে আর এবার গুজরাট দখল করার পরিকল্পনা রচিছে কংগ্রেসে ৬ জুলাইত গুজরাটত উপস্থিত হব রাহুল গান্ধী আর গুজরাটত উপস্থিত হওয়ার পাছতে কংগ্রেস কর্মীর সঙ্গে আলোচনাত মিলিত হব রাহুল গান্ধী সংসদত সদনত গুজরাটত এইবার কংগ্রেসের জয় হব বলে মোদীক প্রত্যাহ্বান জানাইছিল রাহুলে আর এই ভ্রমণ কংগ্রেসের হব অতিক গুরুত্বপূর্ণ এক ভ্রমণ আর রাহুল গান্ধীর অতিক গুরুত্বপূর্ণ ভ্রমণ সদনত হিন্দুক লৈ রাহুলে এক বক্তব্য করেছিল আর তার পাছতেই গুজরাটের বিজেপির কার্যালয়ত দুর্বৃত্ত আক্রমণ করেছিল আর গুজরাটের কংগ্রেস কর্মীর সঙ্গে রাহুল গান্ধীয়ে রচনা করব রণ কৌশল আর কংগ্রেস কর্মীর সঙ্গে দুর্বৃত্ত আক্রমণ করা সন্দর্ভত রাহুল গান্ধী আলোচনা করব কেন এতালেকে সেই ঘটনাত কোনো ধরনের গোচর রুজু হওয়া নাই বলে জানিব পৰা গৈছে আর সদনের অধিবেশনত যেহেতু মোদীক প্রত্যাহ্বান জানাইছিল রাহুল গান্ধীয়ে এই ভ্রমণ রাহুল গান্ধীর হব বা কংগ্রেসের হব অতিক গুরুত্বপূর্ণ ভ্রমণ ৬ জুলাইত গুজরাটত উপস্থিত হব অর্থাৎ প্রধানমন্ত্রী দুর্গত উপস্থিত হব রাহুল গান্ধী বিজেপি দুর্গত রাহুল গান্ধীয়ে কোপনি তোলার পরিকল্পনা করেছে কংগ্রেস কর্মীর সঙ্গে নির্বাচনী রণকৌশল রচনা করব গুজরাটের বিধানসভা নির্বাচন এইবার কংগ্রেসে গুজরাট দখল করার পরিকল্পনা রচিব বলে রাহুল গান্ধীয়ে সদনের মজিয়াত মন্তব্য করেছিল আর ইয়ার মোদীক সমালোচনা করেছিল রাহুল গান্ধীয়ে অযোধ্যাত বিজেপিয়ে এইবার পরাজয়ক লো রাহুল গান্ধীয়ে সদনের মজিয়াত বিজেপিক ঠাট্টা করা পরিলক্ষিত হয়েছে রাহুল গান্ধীয়ে কি কৈছিল সদনত মন্তব্য শুনক গুজরাট মে হারায়েঙ্গে আপ লিখ কে লে লো লিখ কে লে লো আপকো অপোজিশন ইন্ডিয়া গঠবন্ধন গুজরাট মে হারানে যা রা দ্য প্রাইম মিনিস্টার অফ কোর্স হু হ্যাজ এ ডাইরেক্ট কনেকশন উইথ গড হ্যাজ এ ডাইরেক্ট স্পিক্স ডাইরেক্টলি টু গড Yes, the Paramatma speaks to Modiji's Atma directly. Unlike with all humans, we are all biological. We are born, we die, but the Prime Minister is a non-biological being. And the Prime Minister says Gandhi is dead. And Gandhi was revived by a movie. Can you understand the ignorance that Gandhi is dead and a movie revived the father of the nation? No, Gandhi is not dead. Gandhi is alive. Nahi. Narendra Modi ji pura Hindu samaj nahi hai. BJP pura Hindu samaj nahi hai. RSS pura Hindu samaj nahi hai. আপকো গুজরাট মে হারায়েঙ্গে ইস বার আপ লিখ কে লে লো লিখ কে লে লো আপকো অপোজিশন ইন্ডিয়া গঠবন্ধন গুজরাট মে হারানে যা রা দ্য প্রাইম মিনিস্টার অফ কোর্স হু হ্যাজ এ ডাইরেক্ট কনেকশন উইথ গড হ্যাজ এ ডাইরেক্ট স্পিক্স ডাইরেক্টলি টু গড Yes, the Paramatma speaks to Modiji's Atma directly. unlike with all humans, we are all biological. We are born, we die, but the Prime Minister is a non-biological being. And the Prime Minister says Gandhi is dead. And Gandhi was revived by a movie.
I mean, can you understand the ignorance that Gandhi is dead and a movie revived the father of the nation? No, Gandhi is not dead. Gandhi is alive. नहीं, नरेंद्र मोदी जी पूरा हिंदू समाज नहीं है, बीजेपी पूरा हिंदू समाज नहीं है, आरएसएस पूरा हिंदू समाज नहीं है। ये ठेका नहीं है बीजेपी का, और आपको गुजरात में हराएंगे इस बार। আৰু ইয়াৰ ৰাহুল গান্ধীয়ে সদনৰ মজিয়ে এনেদৰে প্ৰধানমন্ত্ৰীক চেলেঞ্জ কৰিছিল, এক প্ৰকাৰে প্ৰত্যাহ্বান জনাইছিল ৰাহুল গান্ধীয়ে নৰেন্দ্ৰ মোদীক। আৰু ৰাহুল গান্ধীয়ে সদনৰ মজিয়াত এনেদৰেই বিজেপিক সমালোচনা কৰাৰ পাছত গুজৰাটত এইবাৰ কংগ্ৰেছে বিজয় সাব্যস্ত কৰি হ'ব বুলি প্ৰধানমন্ত্ৰীক চেলেঞ্জ কৰাৰ পাছতেই 6 জুলাইত গুজৰাট ভ্ৰমণৰ বাবে ওলাইছে ৰাহুল গান্ধী। এই ভ্ৰমণ ৰাহুল গান্ধীৰ বাবে হ'ব অতিকৈ গুৰুত্বপূৰ্ণ, আৰু কংগ্ৰেছৰ বাবে ভ্ৰমণ অতিকৈ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব। গুজৰাটত উপস্থিত হৈ কংগ্ৰেছ কৰ্মীৰ সৈতে বৈঠকত মিলিত হ'ব ৰাহুল গান্ধী। আৰু গুজৰাটৰ নিৰ্বাচনক লৈ ৰাহুল গান্ধীয়ে কংগ্ৰেছ কৰ্মীৰ সৈতে পৰিকল্পনা ৰচিব, কিয়নো এইবাৰ যিহেতু গুজৰাটত বিজেপিক পৰাভূত কৰিম বুলি সদনৰ মজিয়াত চেলেঞ্জ কৰিছিল ৰাহুল গান্ধীয়ে। আৰু তাৰ পাছতেই গুজৰাট ভ্ৰমণৰ বাবে ওলাইছে ৰাহুল গান্ধী। আৰু বিৰোধী নেতা হোৱাৰ পাছত এয়া ৰাহুল গান্ধীৰ প্ৰথমটো ভ্ৰমণ হ'ব, আৰু প্ৰথম ভ্ৰমণতেই গুজৰাট অৰ্থাৎ মোদীৰ দুৰ্গ ভ্ৰমণ কৰিব ৰাহুল গান্ধীয়ে। আৰু প্ৰধানমন্ত্ৰী দুৰ্গত কোপনি তোলাৰ পৰিকল্পনা কৰিছে কংগ্ৰেছে। 6 জুলাইত গুজৰাটত উপস্থিত হ'ব ৰাহুল গান্ধী। গুজৰাটত উপস্থিত হোৱাৰ পাছতে কংগ্ৰেছ কৰ্মীৰ সৈতে এক সভা কৰিব ৰাহুল গান্ধীয়ে। এই ভ্ৰমণ ৰাহুল গান্ধীৰ বাবে হ'ব গুৰুত্বপূৰ্ণ, কংগ্ৰেছৰ বাবে হ'ব গুৰুত্বপূৰ্ণ। সংসদৰ অধিৱেশনত যিহেতু প্ৰধানমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছিল ৰাহুল গান্ধীয়ে, কংগ্ৰেছে গুজৰাটত বিজেপিক পৰাভূত কৰিব বুলি চেলেঞ্জ কৰিছিল। আৰু সদনৰ মজিয়াত ৰাহুল গান্ধীয়ে হিন্দুক লৈ এক বক্তব্য আগবঢ়াইছিল। তাৰ পাছতেই গুজৰাটৰ কংগ্ৰেছৰ কাৰ্যালয়ত দুৰ্বৃত্তই ভয়ংকৰ আক্ৰমণ চলাইছিল, কিন্তু গোচৰ বৰ্তমানলৈকে ৰুজু কৰা হোৱা নাই বুলি জানিব পৰা গৈছে। সেই সন্দৰ্ভতো গুজৰাটত উপস্থিত হোৱাৰ পাছতেই ৰাহুল গান্ধীয়ে কংগ্ৰেছ কৰ্মীৰ সৈতে মত বিনিময় কৰিব, পৰিস্থিতিৰ বুজ ল'ব। আৰু 6 জুলাই তাৰিখে ৰাহুল গান্ধী উপস্থিত হ'ব প্ৰধানমন্ত্ৰী মোদীৰ দুৰ্গত। আৰু সদনৰ মজিয়াত প্ৰধানমন্ত্ৰীক প্ৰত্যাহ্বান জনাৰ পাছতে এয়া ৰাহুল গান্ধীৰ প্ৰথমটো ভ্ৰমণ হ'ব। এয়া ৰাহুল গান্ধী বিৰোধী নেতা হোৱাৰ পাছতে এয়া প্ৰথমটো ভ্ৰমণ, আৰু প্ৰথম ভ্ৰমণতেই গুজৰাট ভ্ৰমণ কৰিব ৰাহুল গান্ধীয়ে। প্ৰধানমন্ত্ৰী দুৰ্গত কোপনি তোলাৰ পৰিকল্পনা কৰিছে ৰাহুল গান্ধী। বিৰোধী দলপতি ৰাহুল গান্ধীয়ে যিহেতু সদনৰ মজিয়াত বিজেপিক সমালোচনা কৰিছিল, কেৱল বিজেপি অকলে হিন্দু নহয় বুলি সমালোচনা কৰিছিল আৰু কেতবোৰ মন্তব্য কৰিছিল সদনৰ মজিয়াত, বিস্ফোৰক মন্তব্য আগবঢ়াইছিল ৰাহুল গান্ধীয়ে। আৰু তাৰ পাছতে সদনৰ মজিয়াত এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল। এইবাৰ গুজৰাটত কংগ্ৰেছে বিজয় হ'ব বুলি লিখি ল'বলৈ প্ৰধানমন্ত্ৰীক অনুৰোধ জনাইছিল ৰাহুল গান্ধী। আৰু তাৰ পাছতে ৰাহুল গান্ধী উপস্থিত হ'ব গুজৰাটত। গুজৰাট ভ্ৰমণ ৰাহুল গান্ধীৰ বাবে হ'ব খুবেই জৰুৰী। বিৰোধী নেতা হিচাপে যিহেতু ৰাহুল গান্ধীক বাছনি কৰা হৈছিল, আৰু বিৰোধী নেতা এইবাৰ নতুন ৰূপত দেখিবলৈ পাব বুলি ৰাহুল গান্ধীয়ে মন্তব্য কৰিছিল। তাৰ পাছতেই সদনৰ মজিয়াত এইবাৰ আক্ৰমণাত্মক ৰূপ দেখিবলৈ পোৱা গৈছে ৰাহুল গান্ধীয়ে। এটাৰ পাছত আনটোকৈ শাসকীয় দলক সমালোচনা কৰিছে ৰাহুল গান্ধীয়ে। আৰু এইবাৰ প্ৰথম ভ্ৰমণ হ'ব ৰাহুল গান্ধীৰ বিৰোধী নেতা হোৱাৰ পাছত, আৰু প্ৰথম ভ্ৰমণতেই বিজেপিৰ দুৰ্গ গুজৰাটত উপস্থিত হ'ব, মোদীৰ দুৰ্গ গুজৰাটত উপস্থিত হ'ব। গুজৰাটত উপস্থিত হোৱাৰ পাছতেই গুজৰাটৰ বিধানসভা নিৰ্বাচনক লৈ ৰণকৌশল ৰচনা কৰিব ৰাহুল গান্ধীয়ে। কিন্তু সদনৰ মজিয়াত যিহেতু এইবাৰ গুজৰাটত কংগ্ৰেছে জয়ী হ'ব বুলি লিখি ৰাখিবলৈ কৈছিল ৰাহুল গান্ধীয়ে। আৰু তাৰ পাছতেই 6 জুলাই তাৰিখে অৰ্থাৎ এদিন পাছতেই গুজৰাটত উপস্থিত হ'বলৈ গৈ আছে ৰাহুল গান্ধী। আৰু ৰাহুল গান্ধী বা এই ভ্ৰমণ কংগ্ৰেছৰ বাবে খুবেই জৰুৰী হ'ব। আৰু গুজৰাটত যিহেতু কংগ্ৰেছৰ কাৰ্যালয়তো দুৰ্বৃত্ত আক্ৰমণ চলাইছিল, সেই সন্দৰ্ভতো পৰিস্থিতি বুজ ল'ব ৰাহুল গান্ধীয়ে। আৰু ৰাহুল গান্ধীয়ে 6 জুলাই তাৰিখে গুজৰাটত উপস্থিত হ'বলৈ সাজু হৈ পৰিছে। সদনৰ মজিয়াত কি কৈছিল ৰাহুল গান্ধীয়ে? ৰাহুল গান্ধীয়ে কেতবোৰ যিহেতু আক্ৰমণাত্মক বক্তব্য আগবঢ়াইছিল, শাসকীয় দলক তীব্ৰ ভাষাৰে সমালোচনা কৰিছিল। ৰাহুল গান্ধীৰ মন্তব্য শুনক। আপোনাক গুজৰাট মে হৰাংগে ইছ বাৰ। आप लिख के ले लो आपको ऑपोजिशन इंडिया गठबंधन गुजरात में हराने जा रहा है।
The Prime Minister, of course, who has a direct connection with God, speaks directly to God. Yes, the Paramatma speaks to Modi ji's Atma directly. Unlike with all humans, we are all biological. We are born, we die, but the Prime Minister is a non-biological being. And the Prime Minister says Gandhi is dead. And Gandhi was revived by a movie. I mean, can you understand the ignorance? That Gandhi is dead and a movie revived the father of the nation. No, Gandhi is not dead. Gandhi is alive. Narendra Modi ji pura Hindu samaj nahi hai. BJP pura Hindu samaj nahi hai. RSS pura Hindu samaj nahi hai. ये ठेका नहीं है बीजेपी का और आपको गुजरात में हराएंगे इस बार। आप लिख के ले लो आपको ऑपोजिशन इंडिया गठबंधन गुजरात में हराने जा रहा है। द प्राइम मिनिस्टर of course who has a direct connection with God has a direct speaks directly to God. Yes, the Paramatma speaks to Modi ji's Atma directly. unlike with all humans, we are all biological. We are born, we die, but the Prime Minister is a non-biological being. And the Prime Minister says Gandhi is dead. And Gandhi was revived by a movie. I mean, can you understand the ignorance? That Gandhi is dead and a movie revived the father of the nation. No, Gandhi is not dead. Gandhi is alive. Narendra Modi ji pura Hindu samaj nahi hai. BJP pura Hindu samaj nahi hai. RSS pura Hindu samaj nahi hai. ये ठेका नहीं है बीजेपी का। আৰু এয়া আপোনালোকে ৰাহুল গান্ধীৰ মন্তব্য শুনিলে সদনৰ মজিয়াৰ আক্ৰমণাত্মক ৰূপ দেখিবলৈ পোৱা গৈছিল ৰাহুল গান্ধীৰ। আৰু এইবাৰ যিহেতু নতুন ৰূপত বিৰোধী দলৰ নেতাক দেখিবলৈ পোৱা যাব বুলি ৰাহুল গান্ধীয়ে মন্তব্য কৰিছিল আৰু তাৰ পাছতেই বিৰোধী দলৰ নেতা হোৱাৰ পাছতে ৰাহুল গান্ধীৰ প্ৰথমটো ভ্ৰমণ হ'ব আৰু মোদীৰ দুৰ্গত এবাৰ কপনি তোলাৰ পৰিকল্পনা ৰচিছে কংগ্ৰেছে। আৰু প্ৰথমটো ভ্ৰমণতেই বিজেপিৰ দুৰ্গত উপস্থিত হ'বলৈ গৈ আছে ৰাহুল গান্ধী। আৰু গুজৰাটত উপস্থিত হোৱাৰ পাছতে ৰাহুল গান্ধীয়ে কংগ্ৰেছ কৰ্মীক সাক্ষাৎ কৰিব, কংগ্ৰেছ কৰ্মীৰ সৈতে সভা অনুষ্ঠিত কৰিব আৰু ৰণকৌশল ৰচনা কৰিব। যিহেতু সদনৰ মজিয়াত এইবাৰ গুজৰাটত বিজেপিক পৰাভূত কৰাৰ এক চেলেঞ্জ দিছিল ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰীক। এই কথা লিখি ৰাখিবলৈ ৰাহুল গান্ধীয়ে এক প্ৰকাৰে আহ্বান জনাইছিল আৰু তাৰ পাছতেই গুজৰাটলৈ ওলাব ৰাহুল গান্ধী। 6 জুলাইত গুজৰাটত উপস্থিত হ'ব বুলি জানিব পৰা গৈছে ৰাহুল গান্ধী। আৰু বিৰোধী দলৰ নেতা হোৱাৰ পাছতেই শাসকীয় দলক সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে। ৰাহুল গান্ধীক আক্ৰমণাত্মক হৈ পৰিছিল এইবাৰ সদনৰ সংসদৰ অধিৱেশনত। আৰু মোদীক প্ৰত্যাহ্বান জনাইছিল যিহেতু ৰাহুল গান্ধীয়ে। তাৰ পাছতেই 6 জুলাইত এদিন পাছতেই গুজৰাটত উপস্থিত হ'বলৈ গৈ আছে ৰাহুল গান্ধী। আৰু এই ভ্ৰমণ যিহেতু
राहुल गांधीर खूब गुरुत्वपूर्ण हिसाब से विवेचित हम और गुजरात कांग्रेस कार्यालय जी आक्रमण चला घटनार बुज लब राहुल गांधी क्यों एक गोचर रुजुरा ना कांग्रेस कर्मी कांग्रेस कार्यालय आक्रमण घटना क्यों गोचर रुजुरा ना সেই কথা রাহুল গান্ধীয়ে কংগ্রেস কর্মীর সঙ্গে আলোচনা করব আর যার বাবে ছয় জুলাইত কেবাটাও গুরুত্বপূর্ণ বিষয় লৈ রাহুল গান্ধীয়ে গুজরাট ভ্রমণ করব বলে জানিপরা গেছে আর সদনের অধিবেশনত যেহেতু শাসকীয় দলক আক্রমণাত্মকভাবে রাহুল গান্ধী সমালোচনা করেছিল আর প্রতিটি বিষয় রাহুল গান্ধীয়ে শাসকীয় দলক উভতি ধরা পরিলক্ষিত হয়েছিল আর সদনত এক প্রকারে হুলস্থুলিয়া পরিস্থিতি সৃষ্টি হয়েছিল তার পাছতে ছয় জুলাই রাহুল গান্ধী উপস্থিত হব গুজরাটত আর গুজরাটত উপস্থিত হওয়ার পাছতেই কংগ্রেস কর্মীক সাক্ষাৎ করব রণকৌশল রচনা করব রাহুল গান্ধীয়ে গুজরাটের বিধানসভা নির্বাচনক লৈ কংগ্রেস কর্মীর সঙ্গে রাহুল গান্ধীয়ে রণকৌশল রচনা করব আর যেহেতু সদনের মজিয়াত এইবার গুজরাটত বিজেপিক পরাভূত করিম বলে রাহুল গান্ধী এক প্রকারে চ্যালেঞ্জ দিছিল অযোধ্যার বিষয় টানি আনিছিল রাহুল গান্ধীয়ে অযোধ্যাত রাম মন্দির নির্মাণ করেও বিজেপি জয় হব নোৱাৰিলে আর তার সেই প্রসঙ্গ টানি এনে এবার গুজরাটতো বিজেপিক পরাভূত করিম বলে রাহুল গান্ধীয়ে সদনের মজিয়াত মন্তব্য করেছিল সংসদের মজিয়াতে মন্তব্য করেছিল রাহুল গান্ধীয়ে আর তার পাছতে ছয় জুলাইত গুজরাটত উপস্থিত হব বলে জানিপরা গেছে বিরোধী দলপতি তথা কংগ্রেস নেতা রাহুল গান্ধী আর সদনত হিন্দুর ওপর রাহুল গান্ধীয়ে এক মন্তব্য করেছিল তার পাছতেই গুজরাটের কংগ্রেসের কার্যালয় দুর্বৃত্তর আক্রমণের ঘটনা সংঘটিত হয়েছিল সেই ঘটনারও বুঝ লব রাহুল গান্ধী যার বাবে ছয় জুলাইত রাহুল গান্ধীর ভ্রমণ খুবই গুরুত্বপূর্ণ ভ্রমণ হিসাবে বিবেচিত হব আর ছয় জুলাইত অর্থাৎ এদিন পাছতেই গুজরাটত উপস্থিত হব রাহুল গান্ধী।